গুৱাহাটীত নিৰ্মীয়মান 5000 মানুহ বা 5000 দৰ্শক একেলগে বহিব পৰা অডিটৰিয়ামটো অহা মাৰ্চ এপ্ৰিল মাহত শুভ উদ্বোধন কৰিব বিচাৰিছোঁ। সেইকাৰণে আজি আমি ইয়াতে আহি গোটেইখিনি চালোঁ। ইয়াৰ ফাইনেল লুকটো কেনেকুৱা হ'ব, ভিতৰত ছাউণ্ড বা ভিতৰত বহাৰ ব্যৱস্থা কেনেকুৱা হ'ব, সেইখিনি থিৰাং কৰি দিবৰ কাৰণে আমি অসমৰ কলা কুশলীসকলক লৈ এখন সৰু কমিটি কৰি দিয়াৰ কথা আজি চিন্তা কৰিছোঁ, যাতে নৱেম্বৰ মাহত ই বাহিৰৰ পৰা কেনেকুৱা দেখিব হ'ব, বাহিৰৰ পৰা দেখিব কেনেকুৱা লাগিব, ছাউণ্ড ছিষ্টেমটো ষ্টেণ্ডাৰ্ড মতে হৈছে নে নাই। ইয়াত লগতে 300 আৰু 150 মানুহে একেলগে মিটিং কৰিব পৰা সৰু সৰু কনভেনশ্যন হলৰো ব্যৱস্থা আছে, সেইবিলাক ঠিক আছে নে নাই, ইয়াতে বাহিৰৰ পৰা অহা আৰ্টিষ্ট থাকিব পৰাৰো ব্যৱস্থা হ'ব, এই গোটেই কথাখিনি চাবৰ কাৰণে সৰু কমিটি এখনো আমি কৰি দিম। আৰু আমাৰ লক্ষ্য হ'ল যে 2025 চনৰ মাৰ্চ মাহত আমি এই প্ৰজেক্টটো আমি শুভ উদ্বোধন কৰিম। ইয়াত হেলিপেড নাই, হেলিপেডটো আমাৰ খানাপাৰাত হেলিপেড থাকিবই, ইয়াত আৰু হেলিপেড আৰু আমাৰ ইয়াত ৰাতি যোনে ফাংচন চাব আহিব তাক আৰু হেলিকপ্টাৰ কিয় লাগে। খালি ইয়াতে আমাৰ প্ৰায় আমাৰ যিমানখিনি ভিতৰত গাড়ী আহিব গোটেইখিনি গাড়ী পাৰ্ক কৰাৰ কাৰণে ইয়াতে আমাৰ পাৰ্কিং হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।